রাজ্যত পুনৰসংগঠিত হৈছে এবাৰ বুৱাৰী নিৰ্যাতনৰ ঘটনা। স্বামীৰ অকথ্য নিৰ্যাতনৰ বলি হৈ আই চি ইউত ভৰ্তি হ'বলগীয়া হ'লে গৰাকী বুৱাৰী। এই ঘটনা কামৰূপৰ বিহদিয়াৰ। স্বামী ঋত্বিক ৰোশন কলিতাৰ বিৰুদ্ধে শাৰীৰিক মানসিক নিৰ্যাতনৰ অভিযোগ উত্থাপন হৈছে। প্ৰায় 15 বছৰ পূৰ্বৰ বিবাহপাশত আবদ্ধ হৈছিল দুয়ো। এতে 9 বছৰীয়া সন্তানৰো মাতৃ এইগৰাকী বুৱাৰী, আৰু এই মাতৃগৰাকীক প্ৰতিদিনে নিৰ্যাতন চলাইছিল ঋত্বিক ৰোশনে। স্বামী ঋত্বিক ৰোশনৰ মাতৃৰ বিৰুদ্ধে সহযোগ কৰাৰ অভিযোগ উত্থাপন হৈছে। ঋত্বিকে গুৱাহাটীৰ এখন স্পাত কাম কৰিছিল। নিজৰ পত্নীকো তাত কাম কৰাৰ হেঁচা প্ৰয়োগ কৰিছিল স্বামীয়ে। ইয়াকে লৈ পতি পত্নীৰ মাজত সৃষ্টি হৈছিল সংঘাতৰ, আৰু যৌতুক বিচৰাৰো অভিযোগ আছে ঋত্বিকৰ বিৰুদ্ধে। শেহতীয়াকৈ 5 লাখ টকা বিচৰাৰ অভিযোগ বোৱাৰীগৰাকীৰ পিতৃৰ। বোৱাৰীগৰাকীৰ পৰিয়ালৰ এজাহাৰ দাখিল কৰিছে ইতিমধ্যে বাইহাটা চাৰিআলি আৰক্ষী থানাত। ইতিমধ্যে আৰক্ষী আটক কৰি অভিযুক্ত ঋত্বিক ৰোশন কলিতাক সম্প্ৰতি সংকটজনক অৱস্থাত চিকিৎসাধীন বোৱাৰীগৰাকী। তারপর 2014 বছর হল, ছলী এজনীও আছে। সি আর সি যৌতুকর কারণে ইহাতে মাক আর সি লগ লাগি তাক মারপিট করে মানে সি মানে কি নাম তেও জয় ঋত্বিক, ঋত্বিক কলিতা, আর মাকর নাম নীরদা ডেকা মাস্তানী কাই। কত ঘর? লোক বিদিয়া লোকপ্রিয়া হাইস্কুলের তাই প্রধান শিক্ষয়িত্রী ভারপ্রাপ্ত। তাৰ এই মাক পুতাকে লগ লাগি এইবিলাক কৰি থাকে, আজি মারপিট কৰি মানে আজি মানে শেষে কৰা কথা আছিল এনেকুৱা। এতিয়া ক'ত আছে? এতিয়া তাই হস্পিটেল, ডিমলাইট হস্পিটেলত আছে, আই চি ইউত। তেওঁ স্পাত কাম কৰে, স্পাত মানে চুলি টুলি কাটা কি এইবিলাক আজিকালিতো নাজানো। মোৰ ছোৱালীজনীকো তাই সি যোনটো চিনিয়াৰ ব্যৱস্থা কৰিছে তাই নাযায়, এইটোও এটা মেইন কাৰণ। যাৰ কাৰণেও তাইক অকথ্য নিৰ্যাতন চলে, মানে পইচা লাগে, পইচা মাকে আমাৰ মই নেদেওঁ, মোৰ মাকে আমাৰ দি থাকে অলপ চলপ পইচা দিয়ে। কিন্তু এইবাৰ কৈছিলে 5 লাখ টকা লাগে, 5 লাখ টকা দিব লাগে, ছোৱালীক কৈছিলে 5 লাখ টকা আনি দিব লাগে। কিহৰ কাৰণে? কিয় যদি লাগে আৰু পইচা লাগে, মই পইচাটো ধাৰ মাৰিম পিছত।